নমস্কাৰ বন্ধুসকল ৱেলকাম টু ইউটিউব চেনেল বন্ধুসকল নতুনকৈ নশ বাষষ্ঠিটা প'ষ্ট আটাৰ স্বাস্থ্য বিভাগৰ পৰা মুকলি কৰি দিয়া হৈছে এই ভেকেঞ্চিসমূহ পাঁচ এপ্ৰিলৰ পৰা সাত এপ্ৰিল মাত্ৰ তিনিদিন সময় দিয়া হৈছে আটাইতে এপ্লাই কৰিবলৈ কেনেকৈ এপ্লাই কৰিব লাইভ প্ৰুফ সাধাৰণতে এপ্লাই কৰি সাধাৰণতে ভিডিঅ'টোৰ জৰিয়তে দেখাম বন্ধুসকল ভিডিঅ'টো স্কিপ নোহোৱাকৈ চাব তেনেহ'লে সাধাৰণতে মোবাইলৰ জৰিয়তে সাধাৰণতে এপ্লাই কৰিব পাৰিব বন্ধুসকল মোৰ ভিডিঅ'খন চালে সাধাৰণতে মোবাইল বা লেপটপ যিকোনো সাধাৰণতে জৰিয়তে সাধাৰণতে এপ্লাই কৰিব পাৰিব অতি সহজে এপ্লাই কৰিব কেনেকৈ এপ্লাই কৰিব সকলোৱে সাধাৰণতে গম পোৱা নাই ৱেবছাইটৰ লিংক বিচাৰি পোৱা নাই কেনেকৈ সাধাৰণতে কেনেকৈ সাধাৰণতে বন্ধুসকল অসমৰ স্বাস্থ্য বিভাগৰ ডি এম এ সাধাৰণতে ৰিক্ৰুটমেণ্ট দুহেজাৰ বাইছ নশ বাষ্টি পোস্ট ইতিমধ্যে মুক্তি করে দিয়া হয়েছে এই নশ বাষিটা পোস্ট সাধারণ বন্ধুসকাল এপ্লাই লিঙ্ক ইতিমধ্যে একটিভ করে দিচ্ছে আর মাসো ডি ডি এম ই ডাব্লিউ ডাব্লিউ ডট কম সাধারণ ডি এম ই ড ডট আসাম ডট গভ ডট ইন সাধারণত অফিসিয়াল সাইট বা ডি এম ই ডট আসাম ডট গভ ডট ইন অফিসিয়াল সাইটত যাই কিনা এই লিঙ্ক একটি সাধারণত লিঙ্ক সাধারণ অফিসিয়ালি লিঙ্ক যে গভর্নমেন্ট অফ আসাম সাধারণ হেলথ সাধারণ ডাইৰেক্টৰ অফ সাধাৰণতে মেডিকেল এডুকেশ্যন সাধাৰণতে ডি এম ই সাধাৰণতে চুমুকৈ ইয়াৰ লিংক হাততে এক্টিভ কৰি দিছে ন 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 নশ বাষষ্ঠিটা প'ষ্ট কেনেকৈ এপ্লাই কৰিব লাইভ প্ৰুফ দেখাম ভিডিঅ'টো স্কিপ নকৰি চাব বন্ধুসকল মোৰ চেনেলটো যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ভিডিঅ'টোত লাইক কৰি দিব তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল যে ডি এম ই নশ বাষষ্ঠিটা পোষ্ট কেনেকৈ এপ্লাই কৰিব এইখন লিংক সাধাৰণতে ভিতৰত সোমাই কিনে তললৈ যাব অলপ তললৈ লৈ যোৱাৰ পিছত ক্লিক হিয়াৰ টু এপ্লাই অনলাইন ইয়াত সাধাৰণতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত তেন্তে ডি এম ই ডট আছাম ডট গভ ডট ইন সাধাৰণতে চাইড সাধাৰণতে চাইডত যাব যোৱাৰ পিছত এখন পেজ খোল খাব এইখন পেজ সাধাৰণতে খোল খাব মুঠতে এইখন পেজ খোল খোৱাৰ পিছত নিউ ৰেজিষ্ট্ৰেশ্যন সাধাৰণতে লগ ইন সাধাৰণতে যিসকল আগেতো সাধাৰণতে এপ্লাই কৰিছিল তেওঁলোকে লগ ইন কৰিলে হ'ল আৰু হেল্প হেল্পলাইন নাম নাম্বাৰ আছে কণ্টেক্ট সাধাৰণতে যদি বুজি নাপায় সাধাৰণতে সাধাৰণতে ফোন কৰি সাধাৰণতে অভিচিন্ত সুধিব পাৰে যে সুধিব সাধাৰণতে সোধাৰ সময় হৈছে সাধাৰণতে দহ বজাৰ ৰাতিপুৱা সাধাৰণতে দহ বজাৰ পৰা সন্ধিয়া ছয় বজালৈ ইয়াৰ সাধাৰণতে ফোন কৰিব পাৰিব ইয়াত নিউ ৰেজিষ্ট্ৰেশ্যন ইয়াত সন্ধান ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত এইখন সাধাৰণতে পেজ খোল খাব এইখন পেজ সাধাৰণতে খোল খোৱাৰ পিছত যে সাধাৰণতে এইখন পে'জ খোল খাব এইখন পে'জ খোল খোৱাৰ পিছত যে তিনি হাজাৰ নশ পঞ্চল্লিছটা ভেকেঞ্চিৰ লগত নশ বাইষিটা প'ষ্ট যোগ কৰা হ'ব সেইবাবে তিনি হাজাৰ নশ পিহাজাৰ নশ পঞ্চল্লিছটা ভেকেঞ্চি সাধাৰণতে এপ্লাই হৈছিল আঠ ফেব্ৰুৱাৰীৰ পৰা ইয়াতে লিখা আছে কেণ্ডিডেট ইমান ফৰ্ম সাধাৰণতে জিৰ' এইট জিৰ' টু দুহেজাৰ বাইছ নাথাকে আঠ ফেব্ৰুৱাৰীৰ পৰা অঠাৰ ফেব্ৰুৱাৰীলৈ সাধাৰণতে ইয়াৰ এপ্লাই হৈছিল বন্ধুসকল সেই ভেকেঞ্চিৰ লগত নশ বাইষষ্ঠিটা ভেকেঞ্চি আধাৰণে যোগ কৰি দিয়া হ'ব বন্ধুসকল অসম চৰকাৰ স্বাস্থ্য বিভাগৰ এই নশ বাষষ্ঠিটা প'ষ্ট কেনেকৈ এপ্লাই কৰিব মূল কথাখিনি হৈছে নশ বাষষ্ঠিটা প'ষ্ট কেনেকৈ এপ্লাই কৰিব সেই বিষয়ে জনাম যে যে ইয়াত তললৈ সাধাৰণতে নিব লৈ যোৱাৰ পিছতে একেবাৰে তলত নেক্সট বুলি অপশ্যন আছে নেক্সট সাধাৰণতে অপশ্যনৰ আগত সাধাৰণতে এখন সাধাৰণতে এইখন কি কি সাধাৰণতে লাগিব সকলোবোৰ ডিটেইলছ দি আছে এপ্লিকেশ্যন সাধাৰণতে ফৰ্ম ফিল আপ কৰোঁতে সাধাৰণতে ফটো সাধাৰণতে ফিফটিন কে বি সাধাৰণতে পঞ্চাছ কে বিৰ ওপৰত ওপৰত সাধাৰণতে পঞ্চাছ কেবি ত্ৰিছ কেবি মিনিমাম সাধাৰণতে ত্ৰিছ কেবি আৰু ওপৰত সাধাৰণতে পঞ্চাছ কেবি সাধাৰণতে হ'ব লাগিব সাধাৰণতে ফটো সাধাৰণতে পঞ্চাছ কেজি কেবি হ'ব লাগিব হায়েষ্ট সাধাৰণতে ফটো সাধাৰণতে বিট দুইশ পঞ্চাছটো সাধাৰণতে দুশ তিনিশ বিছ সাধাৰণতে কে বি হ'ব লাগিব ফটো মাষ্ট বিটুইন সাধাৰণতে এশ ডেৰশ সাধাৰণতে চিল হ'ব লাগিব আৰু চিগনেচাৰ সাধাৰণতে চিগনেচাৰ ত্ৰিছ সাধাৰণতে এশ কেবিৰ পৰা সাধাৰণতে ত্ৰিছ কিবি এশ আশী সাধাৰণতে কেবি হ'ব লাগিব আৰু এইখন কেনেকৈ আপলোড কৰিব সকলোবোৰ দিয়ে আছে বন্ধু অকল যে নশ বাষষ্ঠিটা প'ষ্টৰ স্বাস্থ্য বিভাগৰ ডি এম ই সাধাৰণতে ইয়াতে সাধাৰণতে এইখন ভিতৰত সোমাই কিনে তললৈ লৈ যাব লৈ যোৱাৰ পিছত সাধাৰণতে নেক্সট বুলি এটা অপশ্যন আহিছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছতে পে'জখন লিংক এক্টিভ হেঁতেন লিংক ইতিমধ্যে এক্টিভ কৰি দিছে লিংক হেতেনতে এপ্লাই কেনেকৈ কৰিব যে সকলোবোৰ দিয়াই আছে ইয়াতে সকলোবোৰ তলত ফাইনেল ছাবমিট আছে ইয়াতে কোনো ধৰণৰ ফেক ভিডিঅ' বনোৱা নাই বন্ধুসকল ৱেবছাইটত যাই কিনে ডাইৰেক্ট সাধাৰণতে ভিডিঅ'টো লাইভ প্ৰুফ দেখাই আছোঁ ইয়াতে কি কি আছে সকলোবোৰ জনাই দিম বন্ধুসকল সাধাৰণতে কেণ্ডিডেট সাধাৰণতে পাৰ্চনেল সাধাৰণতে ইনফৰ্মেশ্যন ইয়াত কেণ্ডিডেট পাৰ্চনেল আপোনাৰ সাধাৰণতে পাৰ্চনেল বস্তুবোৰ আমি ইয়াতে বহাই কিনে আমি সকলোবোৰ আছে দিয়া চিগনেচাৰ ক'ত বঢ়াব লাগিব আৰু ফটো হাততে কিমান কিবি হ'ব লাগিব সকলো ডিটেইলছ ভিডিঅ'টোত কৈ আছোঁ ভিডিঅ'টো স্কিপ নকৰাই চাব তেনেহ'লেহে বুজি পাব বন্ধু অকল এইখন ভিডিঅ' চাই কিনে আঁন্তে আপোনাৰ অনলাইন কৰিবলৈ অতি সুবিধা হ'ব বন্ধু অকল আৰু ভিডিঅ'টোত যদি ভাল পায় লাইক এটা কৰি দিব বন্ধু অকল ফুল নেম অফ দ্য কেণ্ডিডেট আছে ইয়াতে ফুল নেমখন আচলতে বহাব প্ৰথমতে নেম আপোনাৰ যিখন সাধাৰণতে কেণ্ডিডেটৰ নামটো সাধাৰণতে বঢ়াব যিজন সাধাৰণতে এপ্লাই কৰিব তেওঁৰ নামখন বঢ়াব বা আপুনি এপ্লাই কৰিলে আপোনাৰ নামখন বঢ়াব তাৰপিছত কেণ্ডিডেট ফাদাৰ্ছ নেম বা হাজবেণ্ড নাম আধাৰতে ফাদাৰ্ছ নেমটো সাধাৰণতে গাৰ্জেনৰ নামটো সাধাৰণতে বহাব ছেকেণ্ডত তাৰপিছত কেণ্ডিডেট মাদাৰ্ছ নেম আপোনাৰ মাকৰ নামটো বঢ়াব মাদাৰ্ছ নামটো তিনি নম্বৰত মাকৰ নামটো বঢ়াব কেণ্ডিডেট ডেট অফ বাৰ্থ আচলতে ডি ডি এম এম ৱাই ৱাই আচলতে ডেট অফ বাৰ্থ বঢ়াব ডেট অফ বাৰ্থ বঢ়াব তাৰপিছত আচলতে মেইল না ফিমেল না ট্ৰেন ট্ৰেনজেণ্ডাৰ সকলো সাধাৰণতে কোনটো বিভাগৰ পৰা মেইল হ'লে মেইলত কি আন টি পি দিব সাধাৰণতে ৰাইট চিনে এটা আহিব ফিমেল হ'লে ফিমেলত টি পি দিব ট্ৰেন্সজেণ্ডাৰ হ'লে ট্ৰেন্সজেণ্ডাৰত টি পি দিব বন্ধুসকল ইয়াতে এড্ৰেছ সাধাৰণতে এড্ৰেছ লিখিব এড্ৰেছ সাধাৰণতে তিনিটা এড্ৰেছ একে হ'লে হ'ব যে ফাৰ্ষ্ট এড্ৰেছ আচলতে ইয়াতে লিখি ফাষ্ট এড্ৰেছ লাইন সাধাৰণতে এড্ৰেছ লাইন নং ওৱান এড্ৰেছ লাইন টু এড্ৰেছ লাইন থ্ৰী চিটি কেনেকৈ চিলেক্ট কৰিব ইয়াতে কৈ দিছোঁ একেবাৰে সাধাৰণতে সহজ উপায়েৰে সাধাৰণতে কৈ দিছোঁ বন্ধু অকল যে লাইভ প্ৰুফ দেখাইছোঁ ভিডিঅ'টো স্ক্ৰীপ নকৰি চাব এড্ৰেছ লাইন নং ওৱান সাধাৰণতে ইয়াত আপোনাৰ সাধাৰণতে গাঁও প্ৰথমতে আপোনাৰ সাধাৰণতে ডিষ্ট্ৰিক্ট তাৰপিছত আপোনাৰ গাঁওখন প্ৰথমতে লিখিব তাৰপিছত থানাখন থানাখনৰ ভিতৰত লিখিব পিন নম্বৰ লিখিব এড্ৰেছ ওৱানত এড্ৰেছটো ওৱানত কিনি সাধাৰণতে এড্ৰেছ টুত চেম লিখি সাধাৰণতে লিখি দিব পাৰে এড্ৰেছ থ্ৰীটো চেম লিখি দিব পাৰে বা সাধাৰণতে লিখি দিব পাৰে তাৰপিছত আহিছে চিটি চিটিটো আপুনি সাধাৰণতে চিটিখন সাধাৰণতে বহাব চিটিখন সাধাৰণতে বহাৰ পিছত কোনটো সাধাৰণতে চিটি সাধাৰণতে বহে তাৰপিছত তাতে ইয়াতে চিটি সাধাৰণতে চিটিখন বহাব তাৰপিছত ডিষ্ট্ৰিক্ট সাধাৰণতে বহাব ডিষ্ট্ৰিক্ট সাধাৰণতে কোনটো ডিষ্ট্ৰিক্টৰ হয় আপুনি সাধাৰণতে কোনটো ডিষ্ট্ৰিক্টৰ কেণ্ডিডেট হয় ল'ৰা বা ছোৱালী যিকোনো সাধাৰণতে হলে হ'ল কোনটো ডিষ্ট্ৰিক্টৰ হয় সিহঁতক সাধাৰণতে বহাব তাৰপিছত আপোনাৰ পিনক'ড পিনক'ডখন আপোনাৰ সাধাৰণতে য' য'ত সাধাৰণতে গড় সেইটো গড়ৰ সাধাৰণতে আণ্ডাৰত যিকোনো পিন ক'ড আছে সেইখন পিনক'ড বঢ়াব আপোনাৰ ডিষ্ট্ৰিক্ট লেভেল সাধাৰণতে যিবোৰ সাধাৰণতে পিনক'ড থাকে সেইবোৰ পিনক'ড বঢ়াব নালাগে আপুনি সাধাৰণতে সকলোৱে জানেই যে পিনক'ডটো কোনটো সাধাৰণতে পিনক'ড ভিতৰত পৰে তাৰপিছত মোবাইল নং অব দ্য কেণ্ডিডেট আপোনাৰ নিজৰ মোবাইল সাধাৰণতে মোবাইল নাম্বাৰখন বঢ়াব মোবাইল নম্বৰখন বহাৰ পিছত বন্ধুসকল এখন চেন অ' টি পি আহিব চেন অ' টি পি মোবাইল নম্বৰখন বহাৰ লগে লগে চেণ্ড অ' টি পি ইয়াত সিহঁতে পাতা কালাৰ বা ৰঙীন এটা চিন আহিব ইয়াত চেন অ' টি পি ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছতে কোৰ্ট এখন আহিব মোবাইলত যিটো নম্বৰত দিব সেইটো নম্বৰত একাউণ্ট সাধাৰণতে কোৰ্ট যাব ছয়টা নম্বৰত কোৰ্ট যাব কোৰ্ট যোৱাৰ পিছতে কোৰ্ট বুলি আছে তাৰ তিনি নম্বৰত কোড বুলি আছে সাধাৰণতে বাওফুলা কোড বুলি আছে কোৰ্ড সাধাৰণতে কোডখন সাধাৰণতে বহাব বহাই কিনে সাধাৰণতে ভেৰিফাই বুলি আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সাধাৰণতে ভেৰিফাই হৈ গ'ল তাৰপিছত আছে সাধাৰণতে আপোনাৰ মোবাইল নম্বৰখন বহাব আপোনাৰ পাৰ্চনেল মোবাইল নম্বৰখন বহাব তাৰপিছতে ইমেইল আইডিখন বহাব ইমেই আইডি আৰু মোবাইল নম্বৰখন আধাৰণতে ভালকৈ বহাব মোবাইল নম্বৰ দিলেও হয় সাধাৰণতে দুই নম্বৰ প্ৰথমতে মোবাইল আইডিটো অ' টি পি সাধাৰণতে ক'ত নম্বৰ বঢ়াব বঢ়াই কিনে সাধাৰণতে ভেৰিফাই ক্লিক কৰি দিব অলৰেডি ভেৰিফাই হৈ যাব কিন্তু তাৰপিছত যিখন মোবাইল নম্বৰ বহাবলৈ দিছে এইখন মোবাইল নম্বৰ সাধাৰণতে আপোনালোক বঢ়ালেও হ'ল নবহালেও হ'ল আপোনাৰ ইচ্ছা তাৰপিছত সাধাৰণতে ইমেইল আইডি ইমেই আইডিখন আপোনালোকৰ সাধাৰণতে একবাৰৰ জেগাই তিনিবাৰ সাধাৰণতে গৈ সাধাৰণতে চাব লাগিব কাৰণ ইমেইল আইডিৰ জৰিয়তে সকলোবোৰ এডমিট কাৰ্ড তাৰপিছত কমন ৰিটাৰ্ণ এক্সামৰ এডমিট কাৰ্ড এডমিট কাৰ্ড ষ্টেটাছ সকলোবোৰ ইমেইল আইডিৰ জৰিয়তে চাব লাগিব আৰু পৰীক্ষা দিওঁতে সাধাৰণতে ইমেইল আইডিখন সাধাৰণতে লাগিব বন্ধুসকল তাৰপিছতে আছে আপোনাৰ সাধাৰণতে ইণ্ডিয়াৰ সাধাৰণতে বাসিন্দা হয়নে নহয় ভাৰতৰ সাধাৰণতে বাসিন্দা হয় নে নহয় এইখন লিখিব তাৰপিছত সাধাৰণতে ফিজিকেল আইডেণ্টিফিকেশ্যন সাধাৰণতে মাৰ্ক সাধাৰণতে আপোনাৰ সাধাৰণতে কোনো দাগ চাগ মুখত বা সাধাৰণতে শৰীৰত কিবা দাগ চাগ আছে নহয় সেই বিষয়ে লিখিবলৈ দিছে প্ৰথমটো প্ৰথমতে লিখাৰ পিছত আপোনাৰ মুখত দাগ থাকিলে প্ৰথমটো লিখিলেও ছেকেণ্ডেৰী এক্সাম দিলেও একো নহয় তাৰপিছত কেণ্ডিডেট সাধাৰণতে জেনেৰেল এছ টি এছ টি এইচ এছ টি এই সাধাৰণতে এছ টি পি এছ টি এইচ সাধাৰণতে অ বি চি এম অ' বি চি কোনটো সাধাৰণতে সাধাৰণতে কেটাগৰীত পঢ়া সেই বিষয়ে সাধাৰণতে বিষয়ে সাধাৰণতে জেনেৰেল এছ টি বা এছ টি পি এছ টি এইচ বা অ' বি চি বাচি কোনটোত পৰে জেনেৰেল হ'লে জেনেৰেল টি পি সাধাৰণতে ক্লিক কৰি দিব ৰাইট চিনে এটা আহিব এছ চি কেণ্ডিডেট হ'লে এছ টি তাতে টি পি দিব তাৰপিছত আছে ফিজিকেল সাধাৰণতে ইয়াত ন' মাৰি দিব সকলোৱে ন' মাৰি দিলে হ'ল তাৰপিছত আছে আপোনাৰ সাধাৰণতে ৰিচিডেণ্ট অফ আছাম সাধাৰণতে প্ৰাইমেৰী ইয়াত এজনে কেণ্ডিডেট তেন্তে আপুনি সাধাৰণতে অসমৰ বাসিন্দা হয়নে নহয় ইয়াত তেন্তে ক্লিক কৰি দিয়ে সাধাৰণতে এজ বুলি দিব ন' বুলি দিলে ইয়াত এপ্লাই সাধাৰণতে চাবমিট ছাবমিট হ'ব কিন্তু আপোনাৰ সাধাৰণতে এডমিটখন সাধাৰণতে কেঞ্চেল যাব এক্সাম দিয়াৰ সময়ত কিন্তু ইয়াত তেন্তে প্লিজ সাধাৰণতে বন্ধুসকল ভালকৈ শুনিব যে মানে ৰেচিডেণ্ট হ'ব পাৰ সাধাৰণতে ইয়াতে এজ মাৰি দিব ইয়াত এছ মাৰি দিয়াৰ পিছতহে আপোনাৰ অসমৰ বাসিন্দা হিচাপে পোৱা যাব বন্ধুসকল ইয়াত সাধাৰণতে নশ বা বস্তু যদি আমি গেট থ্ৰি আৰু গেট ফ'ৰৰ ভেকেঞ্চি আছে গেট থ্ৰী সাধাৰণতে গেট ফ'ৰৰ ভেকেঞ্চি একেলগে এপ্লাই কৰিব পাৰিব এইখন সাধাৰণতে ফ্ৰমত একেলগে এপ্লাই কেনেকৈ কৰিব গেট থ্ৰী তেন্তে টেকনিকেল বিভাগত টেকনিকেল বিভাগত কোৱালিফিকেশ্যন লাগিব সাধাৰণতে হাই ছেকেণ্ডেৰী পাছ ডি সাধাৰণতে হাই ছেকেণ্ডেৰী পাছ চাইন্সৰ পঢ়া হ'ব লাগিব নহ'লে বি এ পাছ লাগিব ডিপ্ল'মা এইবোৰৰ সাধাৰণতে গেট থ্ৰি থানে গেট থ্ৰিন্ত এপ্লাই কৰিব পাৰিব গেট থ্ৰীত এপ্লাই কৰোতে গেট থ্ৰি এপ্লাই কৰিলে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত অপশ্যন ওলাব সাধাৰণতে এইবোৰ ক্লিক কৰি দিয়াৰ পিছত একেবাৰে তলত আহিব কি কি সাধাৰণতে কোৱালিফিকেশ্যন লাগিব সকলোবোৰ সাধাৰণতে সকলো ক্লিক কৰি দিয়াৰ পিছত কি কি সাধাৰণতে প'ষ্ট আছে ইয়াত সাধাৰণতে চিলেকশ্যন বুলি আছে ইয়াতে ক্লিক কৰি দিব চিলেকশ্যনত আচলতে কি কি সাধাৰণতে এইবোৰ সাধাৰণতে এইবোৰ বিভাগ আছে সাধাৰণতে এইবোৰ সাধাৰণতে বিভাগ আছে এইবোৰ বিভাগ কোনটো পদতাধাৰণতে আপুনি এপ্লাই কৰিব সকলো যদি সাধাৰণতে আপোনাৰ যদি বি এ পাছ বা ডিপ্ল'মা থাকে বা হায়াৰ ছেকেণ্ডেৰী পাছ থাকে সকলোৱে এপ্লাই কৰিব সকলো সাধাৰণতে এপ্লাই কৰিব পাৰিব গেট থ্ৰীত এনেকৈ সাধাৰণতে এপ্লাই কৰিব ইয়াত সাধাৰণতে নকৰি দিয়াৰ লগে লগে সাধাৰণতে সকলোবোৰ গুচি যাব এছ কৰি দিয়াৰ লগে লগে সেইখন আহিব তাৰপিছতে গেট তাৰপিছত আহিব গেট ফ'ৰ গেট থ্ৰী এইখন গ'ল গেট থ্ৰী গেট থ্ৰী গ'ল এতিয়া হৈছে গেট ফ'ৰ গে'ট ফ'ৰ সাধাৰণতে গেট থ্ৰী আৰু গেট ফ'ৰ আধাৰতে একেলগে এপ্লাই কৰিব এটা ফৰ্মতে একেলগে আধা এপ্লাই কৰিব পাৰিব যে যদি আপোনাৰ কোৱালিফিকেশ্যন মিলি যায় এইট পাছ বা টেন পাছ থাকে বা টুৱেলভ পাছ থাকে সাধাৰণতে মিলি যায় গেট ফ'ৰ সাধাৰণতে গেট ফ'ৰৰ পৰা সাধাৰণতে কোৱালিফিকেশ্যন লাগে আপোনাৰ সাধাৰণতে এইট পাছ বা এইট পাছ টেন পাছ আৰু টুৱেলভ পাছ টুৱেলভ পাছৰ ওপৰত গেট ফ'ৰ এপ্লাই কৰিব নোৱাৰে গেট ফ'ৰত এইবোৰ ভেকেঞ্চি আছে এইবোৰ বাগত বাগত বা ভেকেঞ্চি আছে কি কি সাধাৰণতে আপোনাৰ এইট পাছত কিমানটা ভেকেঞ্চ এব কৰিব পাৰিব আৰু টেন পাছ হ'লে কি কি ভেকেঞ্চি এপ্লাই কৰিব পাৰিব সকলো ডিটেইলছ এইটো ভিডিঅ'ৰ পিছত কম এইটো ভিডিঅ' তেন্তে সকলোবোৰ ডিটেইলছ ক'লে আপোনাৰ ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব বন্ধুসকল এইটো ভিডিঅ'ত জনাই আছোঁ যে কেনেকৈ এপ্লাই কৰিব সেই বিষয়ে জনাই আছোঁ বন্ধুসকল তাৰপিছত আহিব ইয়াতে ক্লিক কৰি দিয়াৰ পিছত গেট থ্ৰীয়ে গেট ফ'ৰত কোৱালিফিকেশ্যন মিলে ক্লিক কৰি দিলে ক্লিক কৰি দিয়াৰ পিছত ইডিকশ্যন আমি কোৱালিফিকেশ্যন আপোনাৰ কোৱিফিকেশ্যন কিমান আছে সকলোবোৰ আচলতে মাৰ্ক বঢ়াব মাৰ্কটো বঢ়াৰ পিছত কোনটো ইয়াৰ আধাৰতে আপোনাৰ ইয়াৰ অফ দ্য পাছিং সাধাৰণতে কোনটো ইয়াৰ তাৰমানে আপোনাৰ পাছ কৰিছে তাৰপিছত আপোনাৰ মাৰ্কটো কিমান আপোনাৰ হাই ছেকেণ্ডেৰী মাৰ্কটো কিমান সকলোবোৰ ইয়াতে একজাম পাৰ্চেণ্ট পাৰ্চেণ্টটো কিমান সকলোবোৰ বঢ়াব লাগিব বহাই কিনে তাৰপিছতে আপোনাৰ আপোনাৰ সাধাৰণতে ফটোখন বঢ়াব লাগে ফটোখন সাধাৰণতে সাধাৰণতে পঞ্চাছ কিবিৰ ওপৰত হ'ব লাগিব ফটো সাধাৰণতে ফটো মাছ বিট সাধাৰণতে কিবি কিবি আপুনি সাধাৰণতে এইখন সাধাৰণতে ফটোৰ ওচৰতে পৰি ল'ব পৰি লৈ সাধাৰণতে কিমান কিবি হ'ব লাগিব কিমান কিবিৰ পৰা কিমান কিবি পঞ্চাছ কিবিৰ তলত সোনকালে আপোনাৰ ফটোখন সাধাৰণতে ছাবমিট নহয় বন্ধুসকল পঞ্চাছ কিবিৰ ওপৰত দুশ পঞ্চাছ কিবি সাধাৰণতে কৰাত হ'ব লাগিব তাৰপিছত আছে বন্ধুসকল আপোনাৰ চিগনেচাৰ চিগনেচাৰ সাধাৰণতে এইবোৰ সাধাৰণতে কেনেকৈ সাধাৰণতে কৰিব এইবোৰ কেইবিনি আপলোড দিব এতিয়া ফটোখন আহিছে ফটোখন ক্লিক সেয়া বুলি আছে তাতে ক্লিক কৰি দিবলৈ আপোনাৰ গেলাৰী বা সাধাৰণতে ফটো সকলোবোৰ লৈ যাব অলৰেডি লৈ যাব কোনো ধৰণৰ টি পিবোৰ নালাগে কোনখন ফটো দিব আগতে সাধাৰণতে কেইবিবোৰ সাধাৰণতে মোবাইলৰ জৰিয়তে বা আপোনাৰ লেপটপৰ জৰিয়তে কৰিব কিমান কিবিৰ পৰা কিমান কিবি আপোনাৰ ফটোখন সাধাৰণতে বঢ়াব বহাই কিনে তাৰপিছত চিগনেচাৰ সাধাৰণতে কিমান কিবিৰ পৰা কিমান কিবি ডেৰ এশ কিবিৰ পৰা এশ সাধাৰণতে টিপি দিব টিপি দিয়াৰ পিছত সাধাৰণতে একেবাৰে তলত সাধাৰণতে ফটো আৰু চিগনেচাৰ খান দিয়াৰ পিছত বন্ধুসকল তাৰপিছত আহিব পাছৱৰ্ড আপোনাৰ সাধাৰণতে পাছৱৰ্ড আঠটা সংখ্যা আঠটাৰ পৰা বাৰটা সংখ্যা লৈ সাধাৰণতে পাছৱৰ্ডখন বঢ়াব বহুতো সাধাৰণতে গোটেইখিনি ফৰ্ম ফিলাপ কৰাৰ পিছত সাধাৰণতে পাছৱৰ্ডখন নহয় পাছৱৰ্ডখন কেনেকৈ বঢ়াব আপোনাৰ নামখন দিব বা যিকোনো সাধাৰণতে নামটো দিব নামটো দিয়াৰ পিছত দুটা বা তিনিটা সংখ্যাৰ সাধাৰণতে দুটা বা তিনিটা সংখ্যাৰ দিব আঠটাৰ পৰা বাৰটা সংখ্যাৰ ভিতৰত সাধাৰণতে পাছৱৰ্ডখন হ'ব লাগিব এতিয়া লিখাই আছে আঠটাৰ তলত হ'লে সাধাৰণতে ছাবমিট নহয় পাছৱৰ্ডখন নহ'ব আৰু আঠটাৰ ওপৰত নহ'লে নহ'ব আৰু গোটেইকেইটা যদি আখৰে দিয়ে নহ'ব আৰু তিনিটা সাধাৰণতে সাধাৰণতে বিভাগত দিব আঠটাৰ পৰা বাৰটাৰ ভিতৰত সাধাৰণতে বন্ধুসকল যে আপুনি এপ্লাই কৰোঁতে সাধাৰণতে আপোনাৰ নামখন দিয়াৰ পিছত আপুনি ওৱান টু থ্ৰী দিয়াৰ পিছত হেজ বা নাম টু দিয়াৰ পিছত হেজ বা ওৱান টু থ্ৰী বা ফ'ৰ ফাইভ যি দিয়ে সাধাৰণতে আঠটাৰ পৰা বাৰটা সংখ্যাৰ ভিতৰত হ'ব লাগিব তাৰপিছত বন্ধুসকল দ্য কেণ্ডিডেট সাধাৰণতে ডিছ কোৱালিফিকেশ্যন ইম্পৰ্টেণ্ট ন'টিছ সেইখন ইম্পৰ্টেণ্ট ন'টিছ ফাইনেল ছাবমিট কৰাৰ সময়ত তেন্তে ইয়াতে ইম্পৰ্টেণ্ট ন'ট বুলি আছে ইয়াত তলতটো ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত তেন্তে ফাইনেল ছাবমিট বুলি একেবাৰে তলত আছে তাৰ আগতে বন্ধুসকল সকলোবোৰ সাধাৰণতে ফিল আপ কৰিবৰ পিছত সকলোবোৰ চেক কৰি ল'ব এবাৰ কোনটো সাধাৰণতে ভুল হৈছে নে নাই সকলো ভালকৈ সাধাৰণতে চেক কৰি ল'ব চেক নকৰিলে সাধাৰণতে কোনোবাই যদি সাধাৰণতে কিবা এতিয়া ন' বা এইচ সাধাৰণতে লগাই দিয়াৰ পিছত আপুনি সাধাৰণতে ছাবমিট কৰি দিয়ে ছাবমিট কৰি দিয়াৰ পিছত আপোনাৰ সাধাৰণতে সেইটো কোৱালিফিকেশ্যন নাই তেনেকুৱা ছাবমিট কৰি দিব বা পিকচাৰটো আপোনাৰ কিবিটো বেছি হৈছে বা কম হৈছে তেনেকুৱা সাধাৰণতে ফাইনেল ছাবমিট কৰি দিয়াৰ পিছত একেবাৰে বেক হৈ যাব বেক হৈছে প্ৰথমতে আহি যাব সকলো ভাবি কি সাধাৰণতে ভিডিঅ'টো দেখি সাধাৰণতে অনলাইন কৰিলো ভিডিঅ'টো সাধাৰণতে কোনো কামতে নহব কামত নাহিব বন্ধুসকল এইখন সাধাৰণতে ইম্পৰ্টেণ্ট ন'টিছ ইহঁতে ইয়াতে তলত টু হাতে মাৰত দিয়াৰ লগে লগে ফাইনেল ছাবমিট বুলি তলত আছে ইয়াতে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল অলৰেডি সাধাৰণতে প্ৰিন সাধাৰণতে ছাবমিট হৈ যাব আৰু সাধাৰণতে ফাইনেল ছাবমিট সাধাৰণতে হৈ যাব আপুনি সাধাৰণতে ফৰ্ম সাধাৰণতে সাধাৰণতে লি এখন সাধাৰণতে প্ৰিণ্ট আউট কৰি এখন সাধাৰণতে ফৰ্ম ওলাই ল'ব যিখন সাধাৰণতে এপ্লাই কৰিলে এইখন ফৰ্ম সাধাৰণতে ওলাই ল'ব বন্ধুসকল মই অলৰেডি সাধাৰণতে এপ্লাই কৰি সাধাৰণতে কেনেকৈ এপ্লাই কৰিব সেইবোৰ সাধাৰণতে লাইভ প্ৰুফ দেখালোঁ যে এপ্লাই কৰি সাধাৰণতে এপ্লাই মই এপ্লাই নকৰোঁ কাৰণ ইয়াৰ আগতে তিনি হাজাৰ নশ পঞ্চল্লিছটা ভেকেঞ্চিত ইতিমধ্যে এপ্লাই কৰিছোঁ যিসকলে তিনি হাজাৰ নশ পঞ্চল্লিছটা ভেকেঞ্চিত এপ্লাই কৰিছে তেওঁলোকে সাধাৰণতে এপ্লাই কৰিব নালাগে তেওঁলোকৰ সাধাৰণতে অলৰেডি এপ্লাই ইতিমধ্যে হৈ গৈছে তেওঁলোকে সাধাৰণতে এপ্লাই কৰিব নোৱাৰে যে স্বাস্থ্য বিভাগৰ পাঁচ হাজাৰ ভেকেঞ্চি প্লাছ হৈ গ'ল তিনি হাজাৰ নশ সাধাৰণতে পঞ্চল্লিছটা ভেকেঞ্চি আৰু নশ বাষষ্ঠিটা ভেকেঞ্চি মিলে সাধাৰণতে পাঁচ হাজাৰ প্লাছ ভেকেঞ্চি হৈ গ'ল ইতিমধ্যে আৰু অতি সোনকালে সাধাৰণতে ইয়াৰ একজামটো অনুষ্ঠিত হ'ব চিন্তা কৰিবলগীয়া কোনো কথা নাই বন্ধুসকল অতি সোনকালে একজামটো অনুষ্ঠিত হ'ব আৰু এপ্ৰিল মাহৰ তিনি হাজাৰ নশ পঞ্চল্লিছটা ভেকেঞ্চিৰ যি এপ্লাই হ'ল এই এপ্লাইবোৰ বন্ধুসকল যে এই মাৰ্চ মাহত এডমিট কাৰ্ডৰ কামবোৰ সাধাৰণতে অফিচত শেষ কৰি দিছে কিন্তু আমাৰ অসম অসমৰ সাধাৰণতে ধুবুৰী জিলা মেডিকেল কলেজত কিছুমান ভেকেঞ্চি খালী হ'ল আৰু নতুনকৈ কিবা সাধাৰণতে ভেকেঞ্চিসমূহ সাধাৰণতে দিলে অসম চৰকাৰৰ এক লাখ চাকৰি প্ৰতিশ্ৰুতি সাধাৰণতে ইতিমধ্যে সম্পন্ন কৰিব আৰু স্বাস্থ্য বিভাগৰ সাধাৰণতে বেলেগকৈ সাধাৰণতে নিযুক্তি হ'ব বেলেগকৈ অতি সোনকালে নিযুক্তি হ'ব এইবোৰ সাধাৰণতে অতি সাধাৰণতে সোনকালে বা কমন ৰিটাৰ্ণ একজামৰ জৰিয়তে সাধাৰণতে বন্ধু কমন ৰিটাৰ্ণ একজামৰ জৰিয়তে ইয়াৰ সাধাৰণতে প্ৰচেছটো সমাপ্ত হ'ব কমন ৰিটাৰ্ণ এক্সামত যি সাধাৰণতে যিমান বেছি মাৰ্ক পায় যিমান কেণ্ডিডেটৰ ভিতৰত যিমান পোষ্ট আছে আগৰকেইটা ৰাখি নাম্বাৰ বেছি পোৱাকৈ ৰাখি তলৰকেইটা সাধাৰণতে কেঞ্চেল কৰি দিব আৰু চিট নাপায় ওপৰকেইটা বেছি নাম্বাৰ পোৱা ল'ৰা ছোৱালী চিট পাব কেনেকৈ বন্ধুসকল লাইভ প্ৰুফ দেখালোঁ বহুতে ভাবি আছে লিংক এক্টিভ কৰি দিয়া নাই লিংক বিচাৰি পোৱা নাই সকলোবোৰ তাতে কৈ আছে কিন্তু বন্ধুসকল লাইভ প্ৰুফ দেখালোঁ ভিডিঅ'টো যদি ভাল পায় লাইক এটা কৰি দিব আৰু চেনেলটোত যদি মোৰ প্ৰথমবাৰ হৈছে চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব প্লিজ চেনেল বন্ধুসকল চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আজিৰ ভিডিঅ'টোত তিনিমানে আলোচনা কৰিলেও ধন্যবাদ